নমস্কাৰ বন্ধুসকল, মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যি টি-ট্ৰেপছ ৱেলফেয়াৰ ডেভেলপমেণ্টৰ যি স্কলাৰশ্বিপ আছিল তাৰ লাষ্ট ডেট কেতিয়া আৰু কেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব, গোটেইখিনি এই ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম। তেনেহ'লে পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। টি-ট্ৰেপছ ৱেলফেয়াৰ ডেভেলপমেণ্টৰ যি স্কলাৰশ্বিপ আছিলে তাৰ লাষ্ট ডেটটো বঢ়াই দিয়া হৈছে আৰু ডেট কেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব, গোটেইখিনি মই এই ভিডিঅ'ত জনাম। ভিডিঅ'টো শেষলৈকে চাব আৰু যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে ভিডিঅ'টো আগবাঢ়ো। ইয়াত ন'টিছ আহিছে, ন'টিছখন মই আপোনালোকক দেখাই দি আছোঁ। Notice for extended of the last date up to 10 September 2023 for applying in the series online application portal for 6 scheme. আমাৰ যি 6টা স্কিম আছিলে এই স্কিমৰ লাষ্ট ডেটটো বঢ়াই দিয়া হৈছে। আপোনালোকে 10 ছেপ্টেম্বৰলৈকে এইটো এপ্লাই কৰিব পাৰিব অনলাইনত। This is for information all concerned that the last date for applying in the series online application portal seriesAssam.in is hereby extended up to 10th September 2023 for following 6 scheme. এই যিটো 6টা স্কিম আছিলে এই 6টা স্কিমৰ লাষ্ট ডেটটো বঢ়াই দিয়া হৈছে। আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব। এতিয়া যদি এপ্লাই কৰা নাই আপোনালোকে এপ্লাই কৰি ল'ব। আৰু কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি ভিডিঅ' কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব, গোটেইখিনি ভিডিঅ' এই চেনেলত দিয়া আছে, আপোনালোকে চাই পেলাই এপ্লাই কৰিব পাৰে। আৰু এটা নতুন স্কিম আহিছে, তাৰো ভিডিঅ' মই ইয়াত দিম। আৰু যদি আপোনালোকে চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। থাকিবলৈ ধন্যবাদ।